এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ। নিশা ৰাজপথত কৰ্মস্থলীলৈ গৈ থকা নাৰ্ছক আগুচি ধৰি ধৰ্ষণৰ চেষ্টা বিশ্বনাথত। যি সময়ত চিকিৎসাকৰ্মীসকলক ভগৱানৰ লগত তুলনা কৰা হৈছে, সেই সময়তেই চিকিৎসালয়লৈ গৈ থকা দুগৰাকী নাৰ্ছক ৰাজপথত আগুচি ধৰি টনা আজোৰা কৰি ধৰ্ষণ কৰিবলৈ চেষ্টা চলোৱা ঘটনাই তীব্র চাঞ্চল্য সৃষ্টি কৰিছে। শনিবাৰে নিশা বিশ্বনাথ চাৰিআলিৰ দগাঁৱৰ ভাড়াঘৰৰ পৰা খোজকাঢ়ি চিকিৎসালয়লৈ গৈ থকা নাৰ্ছক ধৰ্ষণৰ চেষ্টা কৰে কেইটামান লম্পটে। জানিব পৰা মতে পেট্ৰল পাম্পত কৰ্মৰত কেইজনমান কৰ্মচাৰীয়ে সংঘটিত কৰে এই ঘটনা। যুৱতী দুগৰাকী পেট্ৰল পাম্পৰ সন্মুখ পাওঁতে পেট্ৰল পাম্পৰ লাইট বন্ধ কৰি দিয়াৰ পাছতেই চেষ্টা চলাইছিল ধৰ্ষণৰ। ইপিনে দুয়োগৰাকী নাৰ্ছে কক্ষমুখী নিজৰ প্ৰাণ ৰক্ষা কৰি উপস্থিত হয় চিকিৎসালয়ত। সাতটা পঞ্চাছত মই ৰুমৰ পৰা ওলাই আহিছিলোঁ আমি দুজনীয়ে লগৰজনীক নিবলৈ। নিবলৈ আহোঁ মানে সি ক'ৰ পৰা ওলাই আহিলে গম নাপাওঁ। এই তেল ডিপুৰ কাম কৰা ল'ৰাজন আহি আমাৰ আগত ৰখি দিছে। ৰখি দিওঁতেনে আমি চাইড কাটি গুচি আহিলোঁ। গুচি আহি পেলাই আকৌ আমি আগত গুচি আহিলোঁ। গুচি আহিলে আকৌ পাছে পাছে দৌৰি দৌৰি আমাক ধৰিলেহি। ধৰি পেলাই টনা ৰজা বহি পেলাই আমি এৰা খাই পেলাই মেডিকেলত আমি ক'লোঁ বি কৈ পেলাই আকৌ ছাৰহঁত গ'ল। গৈ পেলাই ল'ৰাজনক ধৰা হ'ল। আগতে তেনেকৈ কৰে, জোকাই মেলি থাকে, ফিল চিল দলিয়াই থাকে। আমি এনেই ধেমালি কৰে বুলি ভাবোঁ, কিন্তু আজি সেই ধেমালিটো নহ'ল আৰু। ঘটনা অনুসৰি পূৰ্বতেও এনে বহু অশালীন ব্যৱহাৰৰ সন্মুখীন হৈছে জে কে হস্পিটেলত কৰ্মৰত দগাঁৱৰ বহু কেইগৰাকী নাৰ্ছ। আনহাতে এই ঘটনাৰ পিছতেই আৰক্ষীয়ে চাৰিজন ক্ৰমে ধৰ্মেন্দ্ৰ শৰ্মা, ৰাহুল পেটেল, অশোক শ্বাহ আৰু গৌৰৱ পেটেল নামৰ পেট্ৰল পাম্পত কৰ্মৰত কেইজনক ফুটফুচৰ বাবে নিজৰ জিম্মাত লৈ তদন্ত আৰম্ভ কৰিছে। যি সময়ত কভিড-19ৰ বিৰুদ্ধে যুঁজ দিয়া চিকিৎসাকৰ্মীসকলক ভগৱান হিচাপে জ্ঞান কৰা হৈছে, সেই সময়তেই এছাম লম্পতে সংঘটিত কৰা এই কাৰ্য সঁচাকৈয়ে লজ্জাজনক। মই বৰ্তমান উপস্থিত আছোঁ বিশ্বনাথ চাৰিআলিৰ দগাঁও স্থিত ইণ্ডিয়ান অইল পেট্ৰল পাম্পত। আৰু এই পেট্ৰল পাম্পৰ চাৰিজনকৈ কৰ্মচাৰীয়ে যোৱা নিশা ধৰ্ষণকাণ্ড সংঘটিত কৰাৰ মনোবৃত্তি লৈ পেলাই বিশ্বনাথ চাৰিআলি জে কে হস্পিটেলত কৰ্মসূত্ৰে তেওঁলোক থকা দুগৰাকীকৈ নাৰ্ছ তেওঁলোক আহিছিলে ৰুমলৈ। আৰু এই ৰুমটো আছিলে তেলডিপুৰ সন্মুখত। আৰু আহিবলৈ লোৱাৰ সময়তে তেওঁলোকক ৰাস্তা ভেটি চাৰিজনকৈ যুৱকে তেওঁলোকক ধৰ্ষণ কৰিবলৈ চেষ্টা চলায়। আৰু তাৰপিছতে হুলস্থুল হোৱাত উপস্থিত হৈছিলে ৰাইজ, উপস্থিত হৈছিলে আৰক্ষী। আৰু তাৰপিছত সমগ্ৰ ঘটনা পোহৰলৈ অহাত এতিয়া বিশ্বনাথত বিশ্বনাথ আৰক্ষীয়ে তেওঁলোকক কৰায়ত্ব কৰিবলৈ সক্ষম হৈছে। যোৱাকালি সন্ধিয়া 8:30 বজাত থাকোঁতে আমাৰ এগৰাকী ছিষ্টাৰৰ ডিউটি শ্বিফ্ট শেষ হৈছিলে। শেষ হোৱা সময়তে তেওঁলোক আমাৰ হস্পিটেলৰ একেবাৰে ওচৰতে থাকে, পেট্ৰল পাম্পটোৰ ওচৰতে, 100 মিটাৰমান দূৰত্বটো 100 মিটাৰমান হ'ব। তাৰপিছত তেওঁ অকলে যাবলৈ ভয় কৰিলে কাৰণে দুগৰাকী আহিছিলে নিবলৈ, তেওঁলোকৰ ৰুমমেট ছগৰাকী থাকে নেকি ছোৱালী। তাৰপিছত ইহঁতি তেওঁলোক ওলাই আহোঁতেই, ৰুমৰ পৰা আহোঁতেই সেই পেট্ৰল পাম্পৰ সন্মুখত 6-7জন মানুহ প্ৰথমতে বহি থকা দেখিছে। বহি থকাৰ মাজৰ পৰা এজন মানুহ উঠি আহি পেলাই পটককৈ তেওঁলোকক আগুচি ধৰিলে। সেইটো সময়তে আগুচি ধৰা দেখি ছোৱালী দুজনীয়ে ভয় খাই পেলাই ফালৰি কাটি আহি পেলাই আগলৈ আগবাঢ়ি আহিলে। আগবাঢ়ি অহাত তেওঁলোকে পিছে পিছে খেদি আহিছে বুলি ছোৱালী দুজনীয়ে কৈছে। খেদি অহাৰ পিছত অকণমান আগলৈ আহি পেলাই আনাৰ 15-20 মিটাৰমান পিছত অহাৰ পিছত যোনজনে প্ৰথম খেদি আহিছিলে তেওঁ গৈ পেলাই হাতত ধৰিলে। আৰু লগতে 2-3জন আৰু মানুহ আছিলে বুলি আমি গম পাইছোঁ তেওঁলোকৰ মুখৰ পৰাই, ছোৱালীকেইজনীৰ মুখৰ পৰাই। তাৰপিছত সিহঁতি তাতে টনা আজোৰা হওঁতে সিহঁতি তাৰ পৰা আহি পেলাই হস্পিটেল পালেহি। হস্পিটেল আহি পেলাই ইয়াতে তেওঁলোক আমাৰ কৰ্তৃপক্ষ তথা মেনেজাৰ সকলোকে বিষয়টো অৱগত কৰিলে। সকলোৱে লগে লগে তাত উপস্থিত, ঘটনাস্থলীত উপস্থিত হৈ পেলাই প্ৰশাসনক অৱগত কৰিলে। প্ৰশাসন আহি পেলাই দোষী এজন তাতে পাই, ঘটনাস্থলীতে পাই তেখেতক তাৰ পৰা গ্ৰেপ্তাৰ কৰিলে। আৰু বাকী 3জনক ৰাতি গ্ৰেপ্তাৰ কৰিছে বুলি আমি গম পাইছোঁ থানাৰ পৰা। আপোনালোকৰ ফালৰ পৰা গোচৰ ৰুজু হৈছে নেকি? আমাৰ হস্পিটেলৰ পিনৰ পৰা একজেক্টলি হোৱা নাই, গোচৰটো ছোৱালীজনীৰ পিনৰ পৰাহে হৈছে, ছিষ্টাৰগৰাকীৰ পিনৰ পৰাহে হৈছে। যিকেইগৰাকী নাৰ্ছ আছিলে, যুৱতী আছিলে, সেইকেইগৰাকী আপোনালোকৰ হস্পিটেলৰ পৰা তেওঁলোক থকা জেগা কিমান দূৰত্ব হ'ব? আমাৰ হস্পিটেলৰ পৰা থকা জেগালৈ 100 মিটাৰমান ডিষ্টেঞ্চ হ'ব, 100 মিটাৰমান ডিষ্টেঞ্চ হ'ব।
পেট্রোল পাম্পর সম্মুখতে তেওঁলোক থাকে। বিশ্বনাথৰ পৰা কাজী জেদুল ইসলাম, নর্থ ইষ্ট নাও।